আমাৰ ইয়াতে আমি প্ৰায় কেইজনমান ল'ৰাই লগ হৈ আমাৰ বন্ধু, আমি ইয়াত সৰিয়হ খেতি কৰিছোঁ। প্ৰায় 500 বিঘামান মাটি আমি সৰিয়হ খেতি কৰিছোঁ। বিশেষকৈ আমাৰ সৰিয়হ এতিয়া আমাৰ ফুলিছে, আপোনালোকে দেখিছে। তো এইটো সময়ত আমাৰ যিহেতু সৰিয়হ ফুলাৰ সময়, তাতে আমাৰ কাজিৰঙালৈ বিভিন্ন দেশী বিদেশী পৰ্যটক আহিছে। তেখেতসকলে আহি আমাৰ এই সৰিয়হডৰা কেতিয়াবা উপভোগ কৰিবলৈ আহে। তেওঁলোকে আহি পেলাই যেতিয়া ইয়াত এটা সৎ পৰামৰ্শ, দিহা পৰামৰ্শ আমাক কয় বা তেওঁলোকে জানিব বিচাৰে আমিনো কেনেকৈ কৰিছোঁ, কি কৰিছোঁ, আমাৰ লগত আলোচনা কৰে, আমি যথেষ্ট সুখী তেওঁলোকৰ লগত এই সৰিয়হ বা আমাৰ খেতি বাতিক লৈ যি মানে আলোচনা হয়, যথেষ্ট সুখী হওঁ তেখেতসকলৰ লগত। বিভিন্ন সমস্যাৰ মাজেৰে কাজিৰঙাত কৃষি কৰ্ম কৰিবলগীয়া বিশেষত যি সমস্যাসমূহ কেনেকুৱা ধৰণৰ সমস্যাৰ ভিতৰত, আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিহেতু আমি একেবাৰে কাষতে কৰিছোঁ, তো সেইকাৰণে আমাৰ সমস্যা মেইন নেশ্যনেল পাৰ্কৰ পৰা ওলাই অহা বিভিন্ন জীৱ জন্তুৱে আমাৰ বিভিন্ন সময়ত আমাৰ সৰিয়হখিনি হেৰি কৰেহি, অনিষ্ট কৰিবলৈ চাগে অনিষ্ট কৰিব বিচাৰে। কিন্তু আমি তাক প্ৰটেকশ্যনৰ কাৰণে আমি ৰাতি ইয়াতে টঙিৰ ব্যৱস্থা কৰিছোঁ। ইয়াত টঙিত আমি ৰাতি থাকোঁ। জুই বা কিবা শব্দ এনেকুৱা ধৰণৰ, জুই পোহৰ বা শব্দ এনেকুৱাবোৰ কৰি পেলাই আমি তেওঁলোকক তেহেঁতক খেদাৰ ব্যৱস্থা কৰোঁ যাতে ইয়াত নোসোমায়। তাৰোপৰি আমাৰ ইয়াতে পাৱাৰ ফেঞ্চিং আছে। পাৱাৰ ফেঞ্চিঙত হাতীৰ কাৰণে পাৱাৰ ফেঞ্চিংটোৱে ইমান বৰ ব্যৱহাৰ উপযোগী নহয়, কাৰণ হাতীয়ে পাৱাৰ ফেঞ্চিং নামানে। গঁড় বা অন্য জীৱ জন্তুৰ কাৰণে আমাৰ একো অসুবিধা নহয় এই পাৱাৰ ফেঞ্চিংটো থাকিলে। কাজিৰঙাৰ কৃষকৰ এটা কথা আছে যে এভাগ তেওঁলোকে বন্য জন্তুলৈ ৰাখে, কেনেকুৱা সেইটোতো হয়েই। আমাৰ আমি যেতিয়া প্ৰথমতে খেতি আৰম্ভ কৰোঁ, তেতিয়াতে আমি ভাবি লওঁ যে আমাৰ কৰা খেতিডৰা যে আমি ঘৰলৈ শেষ মুহূৰ্তলৈকে নিব পাৰিম, আমি প্ৰথমতেই ভাবোঁ যে এইটো হয়তো নোৱাৰিবও পাৰোঁ। সেইকাৰণে আমাৰ কেতিয়াবা যদি অনিষ্ট হয়ো, তাত আমি বৰ বিশেষ ভাগি নপৰোঁ। এটা কাৰণে ভাগি নকৰোঁ, আমি প্ৰথমতেই যিহেতু ভাবি লওঁ যে এই খেতিডৰা আমি গোটেইডৰা আমি ঘৰলৈ হয়তো নিব নোৱাৰিবও পাৰোঁ, সেইকাৰণে আমাৰ সেইটোত বৰ বিশেষ অসুবিধা আমি অনুভৱ নকৰোঁ। এই পথাৰডৰে আপোনালোকৰ আশাৰ সপোন বুলি ক'ব পাৰি? হয়, খেতিডৰা আমি যিহেতু নিবনুৱা যুৱক, ইয়াৰ পৰা যি দুই এটকা আমি উপাৰ্জন কৰিম, তাৰে আমি নিজৰ জীৱন জীৱিকাৰ কাৰণে ব্যৱহাৰ কৰিম। তো সেইকাৰণে এই খেতিডৰা আমাৰ যথেষ্ট আমাৰ আশাৰ মানে ৰেঙনি হিচাপে আমি ব্যৱহাৰ কৰোঁ। চৰকাৰী কিবা সা সুবিধা পাইছে? হয়, চৰকাৰীভাৱে আমি সা সুবিধা ইয়াতে যিখিনি সৰিয়হ সেইখিনিতো আমাৰ আগৰ পৰা বীজ আছে। তথাপিতো আমাৰ কৃষি বিভাগে আলু, আপোনাৰ মাটিমাহ আৰু বুটমাহ আৰু ঘেঁহু, ইয়াত আমাৰ আৰু অন্য কেইবাজনো বন্ধুৱে কৰিছে, ইয়াত যথেষ্ট পৰিমাণৰ ঘেঁহু খেতি কৰিছে। তো যদি ভগৱানে সহায় কৰে, ঈশ্বৰে লাগ দিয়ে, আমাৰ এই খেতিখিনি যথেষ্ট ঘেঁহু হ'ব এবাৰ আমাৰ কাজিৰঙাত, সেইটো আমি বিশ্বাসী। বন বিভাগৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ সহযোগিতা পায়? বন বিভাগে আমাক যেতিয়া নেশ্যনেল পাৰ্কৰ জীৱ জন্তুবোৰ ওলাই আহি কেতিয়াবা হঠাতে হৈ গ'লে তেওঁলোকেও মুখামুখি নহ'ল বা আমিও গম নাপালোঁ, সেইটোত উপায় নাই। কিন্তু একেৰাহে যদি আমাক ডিষ্টাৰ্ব দিয়ে, তেতিয়া তেওঁলোকে ওচৰৰ শিবিৰসমূহৰ পৰা ওলাই অহা আমাৰ গাৰ্ডসকলে বা আমাৰ যিখিনি প্ৰটেকশ্যন পাৰ্টি আহে, তেওঁলোকেও আমাক হেল্প কৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।